মৰ্নিং সকলোকে, কি খবৰ আপোনালোকৰ? ভালে আছেনে সকলো? মোৰ খবৰ ভালেই। আৰু আজি হৈছে 22 জানুৱাৰী। তাৰপিছত এতিয়া আমি শোৱাৰ পৰা উঠিলোঁ, উঠি কৰি গা পা ধুলোঁ, তাৰপিছত ধুই কৰি গোঁসাই ঘৰ এনেকৈ গৈ মেলি আহিলোঁ। আহি এতিয়া বনাব গৈ আছোঁ চাহ, আৰু হাজবেণ্ড আৰু মইহে আছোঁ, মাহঁত নাই, আহিবলৈ অলপ দিন আছে মাহঁত। আৰু আমাৰ তাত আজি বহুত বেছিয়ে আজি ঠাণ্ডা, একদম ৰ'দ চদ ওলোৱা নাই, পূৰা কুঁৱলী হৈ আছে। ইয়াত আপোনালোক দেখাওঁ চাওক, একদম ৰ'দ নাই। এতিয়া ভিডিঅ'ত কিন্তু অলপ হেৰি পোহৰে দেখাইছে, কিন্তু এনেই বহুত ঠাণ্ডা। আৰু হাজবেণ্ডে মোৰ কাৰণে কি আনিলে সেইটো আপোনালোক দেখাই নৰ'ব। এইখিনি হাজবেণ্ডে আনিছে, আৰু কিবা কিবি আনিছিলে, আৰু আখৰোট এইবোৰ আছে, সেয়াও দেখাম। চাই থাকিব আপোনালোকে ভিডিঅ'টো, আৰু হাজবেণ্ডে এতিয়া কি কৰি আছে দেখাওঁগে বলক আপোনালোকক। এইজনী হৈছোঁ মই, দেখাই দিছোঁ। আৰু হাজবেণ্ডে কি কৰে আপোনালোকে সুধি আছিলে ন, এয়া হাজবেণ্ডৰ ড্ৰেছযোৰে দেখাই দিছোঁ। এতিয়া ড্ৰেছযোৰ ইষ্টি কৰি থৈ দিয়া হৈ আছে ধুনীয়াকৈ, আৰু বলক হাজবেণ্ডে কি কৰি আছে চাওঁগৈ। কি কৰি আছা এয়া? অ' তুমি মেগী বনাবা নি? তুমি বনাবা? আৰু হাজবেণ্ডে এতিয়া বনাব মেগী, আৰু এয়া হাজবেণ্ডে আখৰোট আনিছিলে, ইয়াতে থৈ দিয়া আছে, শুকুৱাব। শুকুৱালেহে সেইখিনি খাব পৰা হ'ব, এতিয়া বৰ্তমান খাব পৰা হোৱা নাই ইমান। তাৰপিছত এতিয়া মই বনাম চাহ, চাহ তাহ খাই লওঁ, তাৰপিছত তেওঁ মেগী বনাব, দেখাই আছো। এয়া মোৰ চাহ হৈ গ'ল, দুইজনলৈ বাকি ল'লোঁ। আৰু এই বিস্কুটটো খাই কোনে কোনে ভাল পায় জনাবচোন দেই। আৰু পিঠা শেষেই হ'ল, আৰু হাজবেণ্ডৰো মেগী হৈছেহি, বনাই হৈছেনে? জংঘলত মেগী খাই খাই একদম মেগীৰ এক্সপাৰ্ট হৈ গৈছিলে, সেইকাৰণে তেওঁকে আজি মেগী বনাব দিছোঁ। মই একদম মেগী চেগী বনোৱা নাই, আৰু মই বেছি খাই ভাল নাপাওঁ মেগী, সেইকাৰণে মই বনোৱাও নাই। আৰু এতিয়া চাহ খাই লওঁ দেই। হ'ল, আৰু এতিয়া ৰ'দটো অলপ ওলাইছে, আৰু সেইকাৰণে মই তেওঁৰ সকলো কাপোৰ ধুই দিছিলোঁ, ধুই দিয়াৰ কাৰণে এতিয়া অলপ মেলি দিব পাৰিছোঁ। অলপ ৰ'দটো যিহেতু দিছে, আৰু সকলোখিনি ইয়াত মই মেলি থৈ দিছোঁ, আৰু বেগ চেগ সকলোবোৰ, জোতা সকলোবোৰ ধুই দিছোঁ, একদম মানে ধুই কৰি আজৰি। এতিয়া অলপ টাইম ৰেষ্ট লওঁ, তাৰপিছত আপোনালোকৰ বহুত পাইছোঁ। ৰেষ্ট কৰি এতিয়া উঠিলোঁ, উঠি লৈ ভাতকেইটা বনাই আহিছোঁ। আৰু আজি যিহেতু আছে ৰাম মন্দিৰ স্থাপনা, সেইকাৰণে সকলোকেতো নিৰামিষ ভাত খাবলৈ দিছোঁ ন, আমিও সেইটোকে পালন কৰিছোঁ, আৰু আমিও নিৰামিষেই ভাত খাম। আৰু এতিয়া আমি খাই আছোঁ চাহ, এয়া হাজবেণ্ডে খায়েই আছে, আমি চাহ অকণ বোলো খাই লওঁ, খাই কৰি তাৰপিছত অলপ দেৰিকৈ ভাত খাম। আৰু এতিয়া কেইটা বাজিছে জানেনে? এতিয়া 2 বাজিছে, 2 বজাত আমি চাহ খাইছোঁ। আৰু মই বস্তু এটা দেখাওঁ দেই আপোনালোকক, আপোনালোকে ধৰিব পাৰেনে নাজানো, এইখন হৈছে ডুগডুগীৰ কেলেণ্ডাৰ, 2023 চনৰে হয়। আৰু ইয়াত এইজনী হৈছোঁ মই, এইজনী দেখিছেনে, এইজনী হৈছোঁ মই। আৰু এইখন কেলেণ্ডাৰ মানে বিয়াৰ পিছতে এই ডুগডুগীৰ পৰা আমি হেৰি বজাৰ যেতিয়া কৰিছিলে, এওঁলোকৰ মোক যেতিয়া গহনা দিছিলে, অসমীয়া গহনা ডুগডুগীৰ পৰা কৰাৰ কাৰণে মোক ফটোখন মানে কেলেণ্ডাৰত দিছিলে, মানে সাঁচি থৈ দিছোঁ এতিয়াও। চাহ খাই লওঁ। Thank you.
গুড ইভিনিং সকলোকে আৰু সব কাম বন কৰি আজৰি আৰু এতিয়া আমি দুইটা যাবলৈ আছো বিয়া এখন খাবলৈ আৰু এয়া হাজবেণ্ড আৰু মই ৰেডি হৈ গ'লো আৰু ফুলকে দেখাইছোঁ আৰু যদি পাৰোঁ বিয়া ঘৰত ভিডিঅ' কৰিম আৰু যদি নোৱাৰোঁ নকৰোঁ আহি পেলাই আপোনালোকক লগ পাম চাই থাকিব আপোনালোকে আৰু এইজনী হৈছোঁ মই কেনেকুৱা লাগিছে জনাব আৰু এইযোৰ বহুত পুৰণা কাপোৰেই বাৰু মোক বাৰ বিয়াত লৈছিলোঁ কাপোৰযোৰ এইযোৰকে পিন্ধি লৈছোঁ কেনেকুৱা লাগিলে জনাব আৰু পাৰিলে ভিডিঅ' কৰিম বিয়া ঘৰ যদি নোৱাৰোঁ আহি পেলাই দেখাম এয়া হাজবেণ্ডো ওলাই ৰেডি একদম দুইটা যাওঁ আৰু বিয়া ঘৰৰ পৰা আহি পালোহি এতিয়া আহি পাই আৰু বিয়া ঘৰত তেনেকৈ ইমান ভিডিঅ' কৰা নহয় আৰু যথেষ্ট মানুহো আছিলে আৰু সেইকাৰণে ভিডিঅ' নকৰিলোঁ ভিডিঅ' নকৰি এতিয়া আহি পালোহি